নমস্কাৰ পুৱাৰ প্ৰথমটো খবৰৰ সৈতে ষ্টুডিঅত মই নেত্ৰজিত বৰা আৰু এই মুহূৰ্তত এটা অতিশয় গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো ৰাজ্যৰ লাখ লাখ পৰিয়ালৰ বাবে এই মুহূৰ্তৰ খবৰটোকৈ গুৰুত্বপূৰ্ণ খবৰ সহজে সমাধান হ'ব আপোনাৰ মাটি বাৰী সমস্যা যদি মাটি বাৰী সমস্যাত ভুগি আছে বা মাটি বাৰী সমস্যা আপোনাৰ আছে তেতিয়াহ'লে মুখ্যমন্ত্ৰীগৰাকীয়ে এটা বৃহৎ ঘোষণা কৰিছে আৰু ৰাজ্যবাসীৰ বাবে ভাল খবৰ দিছে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন এই চৰকাৰখনে সেই খবৰ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ মাটি বাৰী সমস্যা থকাসকলৰ বাবে এটা অত্যন্ত জৰুৰী খবৰ ৰাজ্যৰ লাখ লাখ পৰিয়াললৈ হিমন্ত চৰকাৰে দিলে ভাল খবৰ ভূমিৰ ম্যাদী পত্ৰ বিনা পইচাতেই প্ৰদান কৰিব চৰকাৰে চৰকাৰী মাটিত বাস কৰা প্ৰতিজন খিলঞ্জীয়াক মাটিৰ পত্তা দিব ৰাজ্য চৰকাৰে নৱেম্বৰৰ প্ৰথম সপ্তাহতে আৰম্ভ হ'ব মিছন বসুন্ধৰাটো হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰৰ কেবিনেটৰে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মাটিৰ নামজাৰি মিছন বসুন্ধৰাটোৰ অধীনত হৈ পৰিব অতি সহজ আঠটা কেটেগৰীত মাটি বাৰী সমস্যা সমাধান কৰিব পাৰিব ৰাজ্যবাসীয়ে মাটি বাৰী সমস্যা থকাসকলৰ বাবে এটা অত্যন্ত জৰুৰী খবৰ চৰকাৰী মাটিৰ যিসকলে বসবাস কৰি আহিছে তেওঁলোকৰ বাবে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰে এটা ভাল খবৰ দিছে দীৰ্ঘদিনৰ পৰা চৰকাৰী মাটিত যিসকলে বসবাস কৰি আছিল যিসকলে পত্তা লাভ কৰা আছিল তেওঁলোকৰ বাবে অতি ভাল খবৰ কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰে বিনা পইচাতেই ভূমিৰ ম্যাদী পত্তা প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু চৰকাৰী মাটিত বাস কৰা প্ৰতিজন খিলঞ্জীয়াকে মাটিৰ পত্তা দিয়াৰ পোষকতা কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰে আৰু কেবিনেট বৈঠকতে বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে নৱেম্বৰৰ প্ৰথম সপ্তাহত আৰম্ভ হ'ব মিছন বসুন্ধৰাটো আৰু মিছন বসুন্ধৰাটোৰ জৰিয়তে এই মাটিৰ পত্তা দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে মন্তব্য আছে আগবঢ়াইছে আৰু তেতিয়াই মিছন বসুন্ধৰা 2.0 বসুন্ধৰা 2 এপ্ৰুভ কৰে আৰু বসুন্ধৰা 2ৰ কাম অহা নৱেম্বৰ মাহৰ পৰা আৰম্ভ হ'ব আৰু যিদিনাখনে এই প্ৰগ্ৰেম লঞ্চ হ'ব সেইদিনাখনে বসুন্ধৰা 2ত কি ধৰণে আমাৰ লোকসকলে মাটিৰ অধিকাৰ পাব তাত 8টা কেটেগৰীৰ মাটিত আমি মাটিৰ অধিকাৰ দিম সেই সম্পৰ্কে সেইদিনাখন মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনালোকক বিশদভাৱে জনাব মাত্ৰ আজি আপোনালোকক এই কথাটোৱে আমি জনালোঁ যে বসুন্ধৰা 2 আজি অসম কেবিনেটে এপ্ৰুভ কৰিলে আৰু অসম কেবিনেটৰ এই বসুন্ধৰা 2ৰ জৰিয়তে 8 প্ৰকাৰৰ মাটিৰ ওপৰত অসমত মাটিৰ অধিকাৰ দিয়াৰ কাৰণে কাম আৰম্ভ কৰিব যেনেকৈ আমি বসুন্ধৰা 1ত এটা বৃহৎ সংখ্যক লোকক মাটিৰ পত্তা দিয়া ইত্যাদিৰ কাম কৰিছিলোঁ এই বসুন্ধৰাটোত আন কেইটামান কেটেগৰীও সামৰি লোৱা হৈছে য'ত আমাৰ খিলঞ্জীয়া মানুহসকলে নিজৰ ভূমিৰ পত্তা পোৱাত যথেষ্ট সহায়ক হ'ব তাৰিখটো এতিয়াও ফাইনেল হোৱা নাই কিন্তু নৱেম্বৰ মাহৰ প্ৰথম পষেকতে ইয়াৰ কাম শুভাৰম্ভণি হ'ব আৰু তেতিয়াই আপোনালোকক সেই বিষয়ে ডিটেইলছ বসুন্ধৰা 2 লঞ্চিঙৰ দিনাখনেই ডিটেইলছটো আপোনালোকক জনাব মিছন বসুন্ধৰা 2.0 বসুন্ধৰা 2 এপ্ৰুভ কৰে আৰু বসুন্ধৰা 2ৰ কাম অহা নৱেম্বৰ মাহৰ পৰা আৰম্ভ হ'ব আৰু যিদিনাখনে এই প্ৰগ্ৰেম লঞ্চ হ'ব সেইদিনাখনে বসুন্ধৰা 2ত কি ধৰণে আমাৰ লোকসকলে মাটিৰ অধিকাৰ পাব তাত 8টা কেটেগৰীৰ মাটিত আমি মাটিৰ অধিকাৰ দিম সেই সম্পৰ্কে সেইদিনাখন মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনালোকক বিশদভাৱে জনাব মাত্ৰ আজি আপোনালোকক এই কথাটোৱে আমি জনালোঁ যে বসুন্ধৰা 2 আজি অসম কেবিনেটে এপ্ৰুভ কৰিলে আৰু অসম কেবিনেটৰ এই বসুন্ধৰা 2ৰ জৰিয়তে 8 প্ৰকাৰৰ মাটিৰ ওপৰত অসমত মাটিৰ অধিকাৰ দিয়াৰ কাৰণে কাম আৰম্ভ কৰিব যেনেকৈ আমি বসুন্ধৰা 1ত এটা বৃহৎ সংখ্যক লোকক মাটিৰ পত্তা দিয়া ইত্যাদিৰ কাম কৰিছিলোঁ এই বসুন্ধৰাটোত আন কেইটামান কেটেগৰীও সামৰি লোৱা হৈছে য'ত আমাৰ খিলঞ্জীয়া মানুহসকলে নিজৰ ভূমিৰ পত্তা পোৱাত যথেষ্ট সহায়ক হ'ব তাৰিখটো এতিয়াও ফাইনেল হোৱা নাই কিন্তু নৱেম্বৰ মাহৰ প্ৰথম পষেকতে ইয়াৰ কাম শুভাৰম্ভণি হ'ব আৰু তেতিয়াই আপোনালোকক সেই বিষয়ে ডিটেইলছ বসুন্ধৰা 2 লঞ্চিঙৰ দিনাখনেই ডিটেইলছটো আপোনালোকক